ধন্যবাদ জানাইছো। এতিয়া আমি আমাৰ কাৰ্যসূচী আমি আৰম্ভ কৰিছো। প্ৰথমতে মই আমাৰ বি টি আৰৰ ৰাইজক সকলোলৈ মই মৰম যাচিছোঁ আৰু লগতে সেইটো ক'ব খুজিছোঁ যে আজি আমাৰ বৰমাত কালজাৰ এটা কলাগুৰু বিষ্ণু ৰাভা এটা প্ৰাইজ মানি এটা ফুটবল খেল চলি আছে আৰু ইয়াত আজি মই অংশগ্ৰহণ কৰি পেলাই খুব এটা ভাল অনুভৱ কৰিছোঁ। কাৰণ আমি সকলোৱে জানো যে আমাৰ আহি থকা সময়ত আমি ফুটবলটো এটা জীয়াই থকাৰ এটা ৰাস্তা, লগতে এটা আমাৰ বি টি আৰৰ সু এটা নাম কোৰোৱাই অনাৰ কাৰণে এটা ব্যৱস্থা লোৱা হৈছে। অহা 9 তাৰিখৰ পৰা নৰ্থ ইষ্ট এটা ফুটবল লীগ হ'বলৈ গৈ আছে আৰু এইটো বি টি চিত এইটো আমি প্ৰথমবাৰৰ কাৰণে এইটো মানে স্থাপন মানে বি টি চিত আমি কৰাবলৈ গৈ আছোঁ। গতিকে মই আমাৰ ফুটবল প্ৰেমী ৰাইজক এটা বাৰ্তা দিছোঁ যে আহি থকা যি আমাৰ 9 তাৰিখৰ পৰা 18 তাৰিখলৈ যি মানে নৰ্থ ইষ্ট ফুটবল যি লীগ হ'ব তাত সকলোৱে যেন অংশগ্ৰহণ কৰে। আৰু মই এটা কথা ক'ম যে আমি বি টি আৰ চৰকাৰে এইবাৰ সকলো খেলটোকে লৈ পেলাই খুব সজাগেৰে কাম কৰি আছোঁ। কাৰণ এইবাৰ এই বছৰত আমি ফুটবলত যাতে মানুহে ভালকৈ ট্ৰেইনিং লৈ পেলাই আমাৰ এই ইণ্ডিয়াৰ বা আমাৰ বিভিন্ন যি ডাঙৰ ডাঙৰ ক্লাববিলাক আছে তাত যাতে অংশগ্ৰহণ কৰিব পাৰে। আমি এইবাৰ আৰ্জেণ্টিনা আৰু ছুইডেন আৰু ইংলেণ্ডত আমি 12 জন ল'ৰা এইবাৰ আমি পঠাবলৈ আমি থাক তিয়াৰী কৰি আছোঁ। অহা অক্টোবৰৰ লাষ্ট ফালে সেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'ব। গতিকে আমি বি টি আৰ চৰকাৰ যি মানে খেলক লৈ পেলাই নতুন নতুন ষ্টেডিয়াম যেনেকুৱা আমি এই যোনটো স্থানত আজি আমি এই খেলাখন পাতিছোঁ তাত 12 কোটি টকাৰ এটা ষ্টেডিয়াম অহা অক্টোবৰ নৱেম্বৰত হ'বলৈ গৈ আছে মানে ষ্টাৰ্ট হ'বলৈ গৈ আছে। আৰু ঠিক তেনেকুৱাই মছলপুৰত 50 কৰোৰ টকা দি পেলাই এটা মডেল এটা ষ্টেডিয়াম অক্টোবৰ নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'বলৈ গৈ আছে। গতিকে সকলো মানে ডিষ্ট্ৰিক্টতে তেনেধৰণৰ ষ্টেডিয়ামবিলাক হ'বলৈ গৈছে। ইয়াৰ এটাই ইংগিত যে আমাৰ যি নৱপ্ৰজন্ম তেখেতসকলক খেলুৱৈৰ প্ৰতি আকৰ্ষণ কৰা আৰু আমাৰ নাম আমাৰ দেশখন উন্নতি আমাৰ দেশখন নাম কোৰোৱাই অনাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে আৰু কি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।